মই গুৱাহাটীৰ পৰা উলাম আজি উলাই মই নেপাললৈ যাম নেপালৰ পাছত গোটেই মুম্বাই তাৰমানে মোৰ অকণমান কেলকাতাত কাম আছে ভিজা এখনৰ ইউকে ভিজা হোৱা নাই লাষ্ট মোমেণ্ট ওলাব লাগে চ' মই কেলকাতা আহিব লাগিব তাৰপাছত মুম্বাইৰ পৰা মই শ্বিপিং কৰি ওমান যাম সেইখন হ'ব মোৰ ছেকেণ্ড কাণ্ট্ৰি ওমানৰ পৰা গোটেই মিডল ইষ্ট কাভাৰ কৰি তাৰপৰা মই ইউৰোপ সোমাম গোটেই ইউৰোপ কাভাৰ কৰিম ইউৰোপৰ পৰা মই আকৌ ওপৰলৈ ইউকে যাম ইউকে পৰা নামি আহি আৰু এখনমান ইউৰোপ কমপ্লিট কৰাৰ পাছত ৰাছিয়া হৈ কাজাকিস্তান কিৰ্গিস্তান হৈ চাইনা চাইনা অলমষ্ট 28 দিনমান লাগে চাইনাখিনি শেষ কৰি আহি তলত ভিয়েটনাম লাওছ কম্বোডিয়া মালেছিয়া তাৰপিছতে ম্যানমাৰ হৈ গুৱাহাটী বেক 67 কাণ্ট্ৰিজ মানে তাতে শ্বিপ যায় শ্বিপত আপুনি মানুহো যায় আপোনাৰ ভেহিকেলো যায় তেনেকৈ তাতে ৰুট কিছুমান আছে তেনেকৈ আয়াৰলেণ্ডো যাম তাতে আকৌ মানে ইংলেণ্ডৰ পৰা আয়াৰলেণ্ডো শ্বিপিঙে হয় তেনেকৈ মই আৰু মোৰ বাইকখন শ্বিপত যাব লাগিব তাৰপিছত আকৌ আয়াৰলেণ্ডখন ঘূৰিম আয়াৰলেণ্ডৰ পৰা তেনেকৈ 3-4খনমান শ্বিপিং হ'ব তেনেকৈ মই অকলে যাম মই আৰু মোৰ বাইক হয় হয় সাহস মানে এইটো চেলেঞ্জ হিচাপেও লৈছোঁ নিজৰ এটা বিৰাট ইচ্ছা আছে এটা ছেট এক্সাম্পল এটা ছেট কৰিব এজ এ ৰাইডাৰ এজ এ ফিমেল ৰাইডাৰ যে মেক্সিমাম কাণ্ট্ৰিজ যাওঁ ওলাই যাওঁ নিজে কৰোঁ গোটেইখিনি নিজে কৰিছোঁ ডকুমেণ্টেশ্যন ৱৰ্কৰ পৰা এভ্ৰিথিং নিজে কৰিছোঁ বহুত শিকিবলৈ পাইছোঁ বহুত মানুহ লগ পাম বুলি আশা কৰিছোঁ ৰাস্তাত মানে যাতে তেওঁলোকে ওলাই আহে যে অঁ এজনী মহিলা ওলাই আহিছে ৰাইডাৰ হিচাপে সেইবোৰ চিন্তা কৰি ওলাই গৈছোঁ আৰু এটা ৰেকৰ্ড ছেট কৰিম বুলি ওলাইছোঁ কাৰণ এতিয়ালৈকে এইটো ৰেকৰ্ড কোনো মানে নট ফিমেল বুলি নহয় কোনো মেলেও কৰা নাই সেইকাৰণে এইটো এটা এক্সাম্পল ছেট হ'ব যে এটা ৱৰ্ল্ড ৰেকৰ্ড আমাৰ অসমৰ পৰা বহুত বছৰৰ পৰাই কৰিছোঁ মানে স্কুল কমপ্লিট হোৱাৰ পাছৰ পৰা কাইনেটিক হোণ্ডা চলাইছিলোঁ টু হুইলাৰ তাৰপিছতে এনেকুৱা লাগিলে বাইকখন চলালে মনত শান্তি পাওঁ বিৰাট ফূৰ্তি লাগে তেতিয়া ভাবিলোঁ অলপ দূৰে দূৰে যাওঁ আমাৰ নৰ্থ ইষ্টখন ইমান ধুনীয়া নৰ্থ ইষ্টখন ফুৰোঁ তেতিয়া বাইক কিনিলোঁ চ' গোটেই আমি নৰ্থ ইষ্টখন বেছিকেলি ফুৰোঁ ৰাইডাৰ্ছ এম বি আমাৰ চেনেলত আপুনি দেখা পাব অকল গোটেই নৰ্থ ইষ্টখন দেখা পাব আমাৰ থ্ৰুটি আৰু সেইবোৰ চব আমি বাইকেদি কৰোঁ এতিয়া মই ডমিনাৰ 400 লৈ যাম আৰু মোৰ তাত স্ক্ৰেম আছে আৰু য়ামাহা এইখন R15 V3খনো আছে 3খন বাইক আছে মোৰ ওচৰত পৰিছিলে নহয় পৰি আছোঁ এতিয়াও আজি মোক চবেই সুধিছে কেনেকুৱা হ'ল মোৰ মই মেণ্টেলি ৰেডি ফিজিকেলি ৰেডি ফাইনেন্সিয়েলি নট ৰেডি কেইদিনমান আগতে মই নিউজত কৈছিলোঁ যে মোৰ তাত পইচা অহা নাই কাৰো ফালৰ পৰা আৰু এইটো এতিয়ালৈও ছেইম হৈ আছে চবে কৈছে কিয় গৈছা মই মানে এটা এইটো অহা এইটো এটা ফিল হৈছে মোৰ মনত চাগে মানুহে বিশ্বাস কৰা নাই যে মই যাম মে বি সেইটো হ'ব পাৰে কাৰণ মই মহিলা হয় এতিয়া মই ওলাইছোঁ এতিয়া আপোনালোকে আগবাঢ়ি আহিব পাৰে এবছৰ মই যাত্ৰাটো কৰিম মোৰ ওচৰত 50% ফাণ্ড জমা হোৱা নাই বাট মই ওলাইছোঁ কি হ'ব মই নাজানো মোৰ যিমানখিনি ছেভিং আছে যিমানখিনি মাটি চাটি আছিলে লগাই দিছোঁ এতিয়া মই এইখিনি হৈ ওলালোঁ কাৰণ ভিজা খৰচ চব খৰচ মই আগতীয়াকৈ দিব লাগে মই তাকে কৈছোঁ ৰাস্তাটো খৰচ আছে কিন্তু যাবলৈ বেছি খৰচটো আছে চ' মই সেইখিনি ৰেডি হ'বৰ কাৰণে গোটেই ডকুমেণ্ট গোটেই ভিজা গোটেই পাৰ্মিশ্যন এইবিলাকৰ খৰচটো মেইন এতিয়া মই মানে চবকে প্ৰাৰ্থনা জনাইছোঁ আপোনালোকে যেনেকৈ সহায় কৰিব পাৰে মোক কমপ্লিট কৰি আহিবলৈ সহায় কৰক মোৰ একদম মানে ফাইনেন্সিয়েলি মোৰ 50% মোৰ ওচৰত নাই এটা বছৰ মই লাষ্ট নেক্সট নৱেম্বৰ মানত আহি পাম এয়া ডিচেম্বৰ চলিছে চ' 11 মাহ লাগিব 54 লাখ বাজেট মিনিমাম আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত